নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, শিৱৰাত্ৰিৰ এটি পৌৰাণিক কাহিনী আপোনালোকৰ ওচৰত ক'বলৈ ওলাইছোঁ। সেয়েহে বন্ধু বান্ধৱীসকল, যিসকল লোকে এতিয়াও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে সোনকালে ছাবস্ক্ৰাইব কৰি দিয়ে যেন আৰু লগতে থকা বেল বুটামটো টিপি দিব যাতে মোৰ নতুন নতুন ভিডিঅ'সমূহ আপোনালোকে ন'টিফিকেশ্যনৰ দ্বাৰা পাই গৈ থাকে। তেন্তে আহক বন্ধুসকল, আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। ভগৱান শিৱ দেৱতাসকলৰ ভিতৰত অতি সোনকালেই প্ৰসন্ন হয়। এইটো মনা যায় যে যিজন ব্যক্তিয়ে শুদ্ধ মনেৰে ভক্তিৰ ভাৱেৰে মহাদেৱক পূজা কৰে, সেইজন ব্যক্তিৰ মহাদেৱৰ আশীৰ্বাদ নিশ্চয় প্ৰাপ্তি হয়। ভগৱান শিৱই তেওঁৰ জীৱনত আহিব লগা সংকটসমূহ দূৰ কৰে। মহাদেৱৰ কৃপাত সেই ব্যক্তিৰ জীৱনলৈ সুখ সমৃদ্ধি বৃদ্ধি কৰায়। ধৰ্মীয় বিশ্বাস অনুযায়ী ভগৱান শিৱক ভক্তিভাৱেৰে পূজা কৰিলে খুব সহজেই সন্তুষ্ট হয় আৰু ভক্তৰ মনৰ কামনা শীঘ্ৰেই পূৰণ কৰে। শিৱৰাত্ৰি দিনা পূজা কৰা সময়ত কিছুমান কথাত ধ্যান দিব লাগে আৰু মই আজি যিটো কাহিনী ক'বলৈ ওলাইছোঁ সেই কাহিনীটো শুনিলে আপোনাৰো মন শুদ্ধ হ'ব। বন্ধু বান্ধৱীসকল, মহাশিৱৰাত্ৰি এই উৎসৱ হিন্দু কেলেণ্ডাৰ হিচাপত ফাগুন মাহৰ কৃষ্ণপক্ষৰ ত্ৰয়োদশী চতুৰ্দশী তিথিত বিশেষকৈ ভাৰতত পালন কৰা হয়। হিন্দু পুৰাণ অনুসৰি এই দিনটোতেই সৃষ্টিৰ আৰম্ভ হৈ মধ্যৰাতি আদিদেৱ ব্ৰহ্মাৰ পৰা ভগৱান শিৱ ৰুদ্ৰ ৰূপ ধৰি প্ৰকট হৈছিল। পৌৰাণিক কথাৰ মতে এই দিনটিতেই ভগৱান শিৱ আৰু মা পাৰ্বতীৰ বিবাহ হৈছিল বুলি কোৱা হৈছে। সেয়েহে এই দিনটিক মহাশিৱৰাত্ৰি বুলি কোৱা হয়। এই শুভ দিনটিত ভগৱান শিৱৰ ভক্তসকলে ব্ৰত ৰাখি ভগৱান শিৱৰ পূজা অৰ্চনা কৰে। ইয়াৰ আঁৰত কিছুমান পৌৰাণিক কাহিনী জড়িত হৈ আছে, তাৰে এটি পৌৰাণিক কাহিনী আপোনালোকৰ ওচৰত ক'বলৈ ওলাইছোঁ। প্ৰাচীন কালত এখন গাঁৱত গুৰুদ্ৰ নামৰ এজন চিকাৰীয়ে বাস কৰিছিল। তেওঁৰ লক্ষ্য আছিল জন্তুবোৰৰ চিকাৰ কৰা আৰু এই কাম কৰিয়েই তেওঁ নিজৰ আৰু লগতে তেওঁৰ পৰিয়ালৰ ভৰণ পোষণ কৰিছিল। অন্য দিনাৰ দৰে এদিন কাহিলী পুৱাতে তেওঁ চিকাৰলৈ ওলাইছিল আৰু সেইদিনা খালী পেটতে আছিল, অৰ্থাৎ তেওঁৰ একো খোৱা বস্তু খোৱা নাছিল। সেইদিনাখন আছিল শিৱৰাত্ৰিৰ দিন, কিন্তু সেইদিনাখন বহু সময় চিকাৰ বিচাৰিও তেওঁ কোনো ধৰণৰ চিকাৰ বিচাৰি পোৱা নাছিল। তেতিয়া তেওঁ বহু চিন্তিত হৈ পৰিছিল। তাৰ পিছত তেওঁৰ পানী পিয়াহ লগাত এটা পুখুৰীৰ ওচৰলৈ গ'ল আৰু পুখুৰীটোৰ পৰা পানী লৈ তাৰ কাষতেই থকা এডাল গছৰ ওপৰত উঠিল। সেই গছডাল আছিল বেলগছ আৰু উক্ত গছজোপাৰ তলতেই আছিল এটি শিৱলিংগ। কিন্তু এই শিৱলিংগটি গছৰ শুকান পাতেৰে ঢাক খাই আছিল, সেয়েহে গুৰুত্বহে শিৱলিংগটো দেখা পোৱা নাছিল। তেওঁ গছজোপাত বহি পানী খাবলৈ লওঁতেই অকণমান পানী আৰু কেইটামান গছৰ বেলপাত তেওঁ উঠোঁতে উক্ত শিৱলিংগটোত আহি পৰিছিল। এনেধৰণে অজানিতে তেওঁৰ খালী পেটেৰে থকা বাবে তেওঁ ব্ৰত পালন কৰাও হ'ল আৰু লগতে প্ৰথম পোহৰৰ শিৱ পূজাও কৰা হৈ গৈছিল। প্ৰথম পোহৰৰ অন্তত কিছু সময় পিছত এটা গাভিনী হৰিণ সেই পুখুৰীটোত পানী খাবলৈ আহিল। চিকাৰীজনে হৰিণটো দেখা পোৱাৰ লগে লগে নিজৰ ধনুকাৰডাল উলিয়ালে
আৰু হৰিণটোক লক্ষ্য কৰিলে। হৰিণটোৱেও গছজোপাত কিবা সচমচ অনুভৱ কৰি গছজোপালৈ চোৱাত চিকাৰীজনক দেখা পাই ক'বলৈ ধৰিলে, হে চিকাৰী, তুমি মোক নামাৰিবা। তেতিয়া চিকাৰীজনে ক'লে, মোৰ আন উপায় নাই, মোৰ লগতে মোৰ পৰিয়ালো ভোকত আছে, সেয়েহে মই তোমাক এনেই যাবলৈ দিব নোৱাৰোঁ। হৰিণটোৱে ক'লে, মই মোৰ পোৱালিকেইটাক মোৰ স্বামীক ৰখীয়া কৰি থৈ আহিছোঁ, মোক যাবলৈ দিয়া। তেতিয়া চিকাৰীজনৰ হৰিণটোৰ ওপৰত দয়া উপজিল আৰু হৰিণটোক যাবলৈ দিলে। কিছু সময় পিছত চিকাৰীজনে আৰু এটা হৰিণ তাৰ পোৱালিবোৰৰ সৈতে সেই ঠাইলৈ আহি থকা দেখা পালে। চিকাৰীজনে লগে লগে নিজৰ ধনুকাঁড়ডাল উলিয়ালে আৰু হৰিণটোক লক্ষ্য কৰিলে। হৰিণটোৱে হঠাৎ চিকাৰীজনক দেখা পাই ক'বলৈ ধৰিলে, হে চিকাৰী, মই মোৰ পোৱালিকেইটাক সিহঁতৰ বাপেকৰ ওচৰত থৈ আহিব দিয়া, তাৰপিছত লাগিলে তুমি মোৰ চিকাৰ কৰিবা, মই নিজে আহি এই ঠাইত আহি উপস্থিত হ'ম। তেতিয়া চিকাৰীজনে ক'লে, মোৰ আন উপায় নাই, মই মোৰ পৰিয়ালৰ কাৰণে তোমাৰ চিকাৰ কৰিবই লাগিব। হৰিণটোৱে ক'লে, তুমি যেনেকৈ তোমাৰ সন্তান আৰু পৰিয়ালৰ কথা ভাবিছা, ঠিক তেনেকৈ ময়ো মোৰ সন্তানৰ কথা চিন্তা কৰোঁ, সেয়েহে তুমি মোক কিছু সময় দিয়া, তাৰপিছত মই নিজেই তোমাৰ ওচৰলৈ আহি নিজকে আত্মসমৰ্পণ কৰিম। হৰিণজনী নিজৰ সন্তানৰ প্ৰতি থকা এনে প্ৰেম দেখি চিকাৰীজনৰ হৰিণটোৰ প্ৰতি দয়া উপজিল আৰু এই হৰিণটোকো যাবলৈ দিলে। এনেধৰণেই চিকাৰীজনে গছডালৰ ওপৰৰ সকলোপিনে ঐন চিকাৰৰ আশাত দৃষ্টি নিক্ষেপ কৰি থাকিল আৰু সময় পাৰ কৰিবৰ বাবে হাতেৰে গছৰ বেলপাতবোৰ ছিঙি ছিঙি তলত পেলাই আছিল। তেওঁৰ অজ্ঞাতেই বেলপাতবোৰ গছজোপাৰ তলত থকা শিৱলিংগটিত পৰি থাকিল। সেইখিনি সময়তেই চিকাৰীজনে আৰু এটা হৰিণ সেইফালে আহি থকা দেখিলে। ঠিক আগৰ দৰেই চিকাৰীজনে নিজৰ ধনুকাঁড় উলিয়াই হৰিণটোক মাৰিব লওঁতেই হৰিণটোৱে ক'লে, তুমি যদি অলপ আগতে ইয়াত চৰি থকা মোৰ পত্নী আৰু পোৱালিকেইটাক মাৰি পেলাইছা, তেতিয়াহ'লে তুমি মোকো অতি সোনকালেই মাৰি পেলোৱা, কিয়নো সিহঁতৰ অবিহনে মোৰ জীৱন অন্ধকাৰ। চিকাৰীজনে ক'লে, মইতো সিহঁতক এতিয়ালৈকে মাৰি পেলোৱা নাই, সিহঁতক অকণমান সময় দিছোঁ। তেতিয়া হৰিণটোৱে ক'লে, তেতিয়াহ'লে মোকো অলপমান মোৰ সন্তানকেইটাক লগ কৰিবৰ বাবে সময় দিয়া, তাৰপিছত মই নিজেই আহি ইয়াত উপস্থিত হ'ম। এই কথা শুনি চিকাৰীজনে ভাবিলে, বাকী দুজনীক এবাৰ সুবিধা দিলোঁ যেতিয়া, ইয়াকো এবাৰ সুবিধা দি চোৱা যাওক, সেইবুলি হৰিণটোক যাবলৈ দিলে। কিছু সময়ৰ পিছত তিনিওটা হৰিণ চিকাৰীজনৰ সন্মুখত আহি হাজিৰ হ'ল। চিকাৰীজনে অজানিতে শিৱ পূজাৰ বাবে কৰিবলগীয়া ব্ৰত, বেলপাত আৰু জল আগবঢ়োৱা আদিবোৰ কৰি আছিল, সেয়েহে তেওঁৰ মনৰ পৰা পাপ আঁতৰি মন নিৰ্মল আৰু পবিত্ৰ হৈ পৰিছিল। তাৰ ফলাফলস্বৰূপে হৰিণ তিনিটাক চিকাৰ কৰাৰ পৰিৱৰ্তে সিহঁতক মুক্ত কৰি দিছিল আৰু আগতে কৰা অগণন জন্তু চিকাৰ হত্যাৰ বাবে নিজকে দোষী বুলি ভাবিব ধৰিছিল। এনেতে সেই স্থানত ভগৱান শিৱ প্ৰকট হ'ল আৰু গুৰুত্বহক ক'লে, বৎস, আজিৰ পৰা তুমি কেতিয়াও তেনে কাম নকৰিবা, যি তোমাৰ মন পাপ আৰু আত্মগ্লানিৰে ভৰাই পেলায়। এই কথা শুনি অলপ আচৰিত হৈ গুৰুত্বহে ভগৱান শিৱক সুধিলে, কিন্তু প্ৰভু, মোৰ দৰে এজন পাপীক আপুনি কিয় দৰ্শন দিলে? তেতিয়া
ভগৱান শিৱই ক'লে, বজ, আজি শিৱৰাত্ৰি, তুমি অজানিতে হ'লেও মোৰ পূজন কৰিলা, সেয়েহে মই ইয়াত সন্তুষ্ট হৈ তোমাৰ সকলো পাপ খণ্ডন কৰি তোমাক দৰ্শন দিলোঁ আৰু সেই পাপবোৰৰ পৰা মুক্ত কৰি তোমাক পবিত্ৰ কৰিলোঁ। আজিৰ দিনটোত যিয়ে মোৰ পূজা কৰিব সেই এই ফল লাভ কৰিব পাৰিব। মহাশিৱৰাত্ৰি, শিৱ পূজা আদিৰ লগত জড়িত আৰু বহু কাহিনী আছে। আজিলৈ ইমানেই।